নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি চাই আছে খবৰ মহানগৰৰ প্ৰথমে গুৰুত্বপূৰ্ণ বাতৰি মেঘালয়ত স্থাপন হোৱা ইউ এছ টি এমৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ দ্বাৰস্থ হ'ব অসম চৰকাৰ পুনৰ কৈছোঁ ইউ এছ টি এ মেঘালয়ত স্থাপন হোৱা এই শিক্ষা প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ দ্বাৰস্থ হ'ব অসম চৰকাৰ গুৱাহাটীৰ ভয়ংকৰ কৃত্ৰিম বানৰ বাবে ইউ এছ ডি এমক জগৰীয়া কৰি পুনৰ সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইউ এছ ডি এমৰ বাবে গুৱাহাটীত এই বান হোৱা বুলি যি মন্তব্য আৰু তাত মুখ্যমন্ত্ৰীয়ে পুনৰ স্পষ্ট কৰি দিছে এইবাৰ সেউজ ন্যায়াধিকৰণৰ দ্বাৰস্থ আৰু গুৱাহাটীত ইউ এছ টি এমৰ বাবে বান হোৱা নাই বুলি কোৱা কংগ্ৰেছকো কৰিছে তীব্ৰ সমালোচনা কংগ্ৰেছে ইউ এছ ডি এমক বচাব বিচাৰিছে বুলি ইউ এছ ডি এমৰ মালিক মুছলমান হোৱাৰ বাবেহে কংগ্ৰেছে মুখ্যমন্ত্ৰীক আক্ৰমণ কৰিছে বুলি প্ৰকাশ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটীৰ বানপানীৰ বাবে জোৰা বাটকেই জগৰীয়া কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে গুৱাহাটীৰ বানৰ বাবে অখিল গগৈকো জগৰীয়া কৰিছিল তৰুণ গগৈ তৰুণ গগৈয়ে কৰা অভিযোগৰ ভিত্তিতহে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে এইবাৰ বান আহিলে একেলগে চাবলৈ ভূপেন বৰাকো আহ্বান মুখ্যমন্ত্ৰীৰ চক আজি মই যেতিয়া ইউ এছ টি এমৰ কথা কলো গোটেইখন হুলস্থুল লগাই দিলে কিন্তু তৰুণ গগৈয়ো এইটো কথা কৈ গৈছিল মইতো ফাইলৰ পৰাহে পালো তৰুণ গগৈ ডাঙৰীয়াই কৈ গৈছে যে গুৱাহাটীত বানপানী হোৱাৰ মূল কাৰণ হ'ল জোৰাপাট এতিয়া কংগ্ৰেছে মোক ডালি পাৰে তৰুণ গগৈ লৰাই মোক গালি পাৰে কয় ইউ এছ ডি এমৰ নাম কিয় ললে এতিয়া বাপেকে কোৱা কথা যদি পুতেকে ভুল বুলি কয় মই কি কৰিব পাৰো কওক আজি যিটো তৰুণ গগৈয়ে কৈ গৈছে এবাৰ নহয় দুই হাজাৰ পাঁচৰ পৰা চৈধ্যলৈকে মই পেপাৰ কাটিং ওলাইছো পঁচিছটা পেপাৰ কাটিং পাইছো এতিয়ালৈকে তেওঁ কৈছে মেঘালয়ে কেছ দিব লাগে মেঘালয়ে আমাক শেষ কৰিলে তেওঁ অখিল গগৈকো দুখ দি থৈ গৈছে যে গুৱাহাটীৰ বানপানীৰ দোষী আনজন দোষী হ'ল অখিল গগৈ এইটো বিতৰ্কত মই নাযাওঁ কিন্তু তৰুণ গগৈ ডাঙৰীয়াই জীয়াই থাকোঁতে তেওঁ বাৰে বাৰে কৈ গৈছে যে জোৰা বাটৰ কাৰণে গুৱাহাটীত আৰ্টিফিচিয়েল বানপানী হয় তেতিয়া ইউ এছ টি এম নাছিলেই আজি এতিয়া ইউ এছ টি এমৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা ভাৱেই কংগ্ৰেছে এনেকৈ লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে যদি সেইজন মানুহ হিন্দু হ'লেহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন ইমান তুষ্টিকৰণ কৰিব নাপায় নহয় তাত পানী আহে নে নাই এইবাৰ পানী আহেদিনাখন আপোনালোক মোৰ লগত ওলাব ভূপেন বৰা ওলাব গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম পানী আহে নে নাই চাব মই যুৱৰাজক নকওঁ তেওঁ টিপি পানীত ভিজিব বেয়া পাব কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ ভূপেন বৰাটো মোৰ লগত যাব পাৰিব বাপেকে কোৱা কথাৰ ৰিপিট কৰিছো তাৰ কাৰণেও মোক গালি দিব মই কি বেণ্ড পাৰ্টি নেকি য'তে মাৰি থাকিব মোক ঢোল এটা যেনেকে পিটি থাকে মই ঢোল নেকি কাগজখিনিতো পঢ়ি লওক নিজৰ দেউতাকে কোৱা কথাকতো সন্মান কৰিব লাগে ভাই ইছ এম অসমত আছে নেকি এইবিলাক কথা উত্তৰ পূবৰ গৌৰৱ হ'ব পাৰে তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায় সেইটো হ'ব পাৰে উত্তৰ পূৰ্বৰ গৌৰৱ কিন্তু অসমৰ গৌৰৱটো নহয় অসমৰ সংকট এতিয়া আমি গ্ৰীণ ট্ৰিবিউনেলতো যাম আৰু এনেকৈ ৰেহাই নিদিওঁতো ইয়াতে ঘটনাটো হ'ল যে গোটেই পাহাৰ কাটি গুৱাহাটীক খতম কৰি দিছে আৰু তাক গৈ আমাৰ মানুহবিলাকে গৈ বচাব গৈছে সেইখন যদি হিন্দুৰ হ'লহেঁতেন গ'লহেতেন নেকি কংগ্ৰেছ আজি তেওঁলোকে কিয় পৰামৰ্শ নিদিয়ে যে দাদা আপুনি ইয়াত বৰদোৱাৰ গেটখনো বনাই দিয়ক দাদা ইয়াত আপুনি ডনবস্কৰ চাৰ্চ এখনো বনাই দিয়ক তিনিটা বনাব লাগে নে নাই অসমততো তিনিটা সম্প্ৰদায়ৰ মানুহ আছে কেনেকৈ ই অসমৰ গৌৰৱ হ'ল চকুত কি পিন্ধি ৰাখিছে কংগ্ৰেছবিলাকে আমাক কি বনাব খুজিছে এইটো জেহাদৰ বাপ কৰি আছে জেহাদ মই কম কৈছো আমাৰ শিক্ষা ব্যৱস্থাটো ধ্বংস কৰি আছে তাতে মই মই কলো নহয় জেহাদ মই কম কৈছো তাতে ষ্টুডেণ্টবিলাকক চাই আহিব গৈ পেলাই জেহাদৰ কি ডেফিনেশ্যন নাই যোনে আমাৰ সভ্যতা সংস্কৃতিক আক্ৰমণ কৰে তাকে জেহাদ বুলি কয় তাতে যদি বৰদোৱা নামঘৰ গেট থাকিলেহেঁতেন মইতো একো নক'লোহেঁতেন গৈ ভাল লাগিলহেতেন তাতে যদি চাৰ্চ এটা থাকিলেহেঁতেন ভাল লাগিলহেতেন এটা বিশেষ ধৰ্ম কিয় সেইটো জেহাদ নহ'ল নেকি এটা বিশেষ ধৰ্ম কিয় আৰু পানীটো পাহাৰটো মেঘালয়ৰ ফালে কিয় কাটি দিয়া নাই কিয় গুৱাহাটীৰ ফালে কাটি দিছে শ্লপিংটো চাব ইমান ডেঞ্জাৰ মানুহ শ্লপিংটো পিছফালেও কাটি দিব পাৰিলেহেঁতেন মেডিকেল কলেজৰ শ্লপিংটো এনেকে কৰি দিলে পানীটো মেঘালয়ৰ ফালে গ'লহেঁতেন শ্লপিংটো গুৱাহাটীৰ ফালে কৰি দিছে হিমন্ত বিশ্ব শৰ্মা থাকালৈকে এইবিলাকৰ বিষয়ে মাতি থাকিব নহ'লে চব গৈ তাতে ছাৰেণ্ডাৰ কৰিব গুৱাহাটী মহানগৰীত চাঞ্চলকৰ ঘটনা বিগত দহটা দিনে সন্ধানহীন হৈ আছে জ্যোতি নগৰৰ এগৰাকী বোৱাৰী তিনি আগষ্টৰ সন্ধিয়াৰ পৰাই খোজকাঢ়িবলৈ ওলাই গৈছিলে আৰু ঠিক তেতিয়াৰ পৰা নিৰ্দেশ হৈ আছে মহিলাগৰাকী চি চি টিভিত স্পষ্ট হৈছিল ঘৰৰ পৰা খোজকাঢ়ি ওলাই যোৱাৰ দৃশ্য অনুৰাধা চিনেমা হলৰ সন্মুখতে শেষৰবাৰৰ বাবে চি চি টিভিত ধৰাও পৰিছিলে মহিলাগৰাকী তাৰ পিছৰে পৰা সন্ধান নাই বোৱাৰীগৰাকীৰ সমগ্ৰ ঘটনাক ইতিমধ্যে স্বামীয়ে চানমাৰী থানাত ৰুজু কৰিছে এটা গোচৰ আৰু সেই গোচৰৰ ভিত্তিতে মাজুলীৰ এজন অভিযুক্ত যুৱকক আটক কৰি বৰ্তমান সোধা পোছা কৰিছে যদিও মহিলাগৰাকীৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে দুষ্ট চক্ৰৰ কবলত পৰাৰো সন্দেহ কৰা হৈছে যে বোৱাৰীগৰাকী হয়তো কোনো দুষ্ট চক্ৰৰ কবলত পৰিছে ডাম্পাৰৰ দৌৰাত্ম ডাম্পাৰৰ খুন্দাত কলেজীয়া ছাত্ৰীৰ মৃত্যু ঘটাৰ পিছতে দিনৰ ভাগতে ডাম্পাৰৰ দৌৰাত্ম ৰোধ কৰাৰ দাবীৰে নলবাৰীৰ গণেশ মন্দিৰ পথত এটা উত্তাল প্ৰতিবাদী কাৰ্যসূচী দুৰ্ঘটনাত ছাত্ৰীগৰাকীৰ মৃত্যুৰ পিছতে কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে অঞ্চলটোৰ লোকে প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে নলবাৰী গণেশ মন্দিৰ চকত ভয়াবহ পথ দুৰ্ঘটনা ডাম্পাৰৰ খুন্দাত থিতাতে মৃত্যু দেৱী পাইল দেবী নামর কলেজিয়া চালকৰ ডাম্পার বাবে দুর্লবী প্রাণ গল কলেজিয়া ছাত্রীগারীর কলেজলে সাইকেলে ওলাই আর ঠিক তে অবস্থাতে এই করুণ দুর্ঘটনা অত্যন্ত হিরণকারী দুর্ঘটনার প্রাণ গলাতে ছাত্রীগীর নলবারীর ধমধমা পথত সংঘটিত এই দুর্ঘটনা স্প্রিং ডেল একাডেমীত অধ্যয়নত আসিল ছাত্রীগী আর দুর্ঘটনা সংঘটিত হওয়ার পিছত শিক্ষার্থী আর রাইজর উত্তাল প্রতিবাদ এয়া প্রতিবাদ দৃশ্য ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত উত্তেজিত লোকৰ ঘটনাস্থলীত উচ্চপদস্থ আৰক্ষী বিষয়া উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিছে পৰিস্থিতি প্ৰতিবাদৰ পিছতে ঘটনাস্থলীত আয়ুক্ত উপস্থিত হৈ ঘটনাৰ বুজ লোৱাৰ লগতে ডাম্পাৰৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ ইতিমধ্যে আশ্বাস দিছে অত্যন্ত এই শিহৰণকাৰী দুৰ্ঘটনাত এই ছাত্ৰীগৰাকী চাইকেলেৰে ওলাই আহিছিলে স্প্ৰিং ডেল প্ৰতিষ্ঠানখনত পঢ়ি থকা ছাত্ৰী কলেজৰ ছাত্ৰী ডাম্পাৰখনৰ খুন্দাত কলেজলৈ ওলাই অহা ছাত্ৰীগৰাকীৰ মৃত্যু ঘটিল অত্যন্ত শোকামহ ঘটনা আৰু এই ডাম্পাৰৰ দৌৰাত্ম ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ কিন্তু ডাম্পাৰৰ দৌৰাত্মৰ মৃত্যু ধান নহয় কিন্তু এই ডাম্পাৰৰ গতি ৰোধ কৰিবলৈ গতি নিয়ন্ত্ৰণত ৰাখিবলৈ কিন্তু চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা কিমান ব্যৱস্থা লোৱা হৈছে সেয়াও কিন্তু বাৰম্বাৰ ৰাইজে প্ৰশ্ন সুধি আহিছে আকৌ ডাম্পাৰৰ দৌৰাত্মত এগৰাকী ছাত্ৰীৰ অকালতে বিয়োগ ঘটিল এই ঘটনাটোৰ পিছলৈ ৰাইজ ওলাই আহিছে তেওঁলোকে উচিত শাস্তি বিচাৰিছে আৰু এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰাই নহয় তাৰ বাবে এটা নিশ্চিতি বিচাৰিছে প্ৰশাসনৰ ফালৰ পৰা মই ভাষা নাই মই কি ক'ম তাইৰ বিষয়ে মোৰ একেবাৰে ভাল ছোৱালী তাই খুব গৰীব চৰকাৰে ভাল বিচাৰ কৰক যাতে আৰু এনেকুৱা হ'ব নোৱাৰে ক্ষতিপূৰণ হ'ব লাগে আমাৰ চাৰ্কল অফিচৰ দুয়ো আহিছে আটাইখিনিয়ে আহিছে আৰু তেওঁলোকে যিমান দেখোন দিছে ডিমাণ্ডৰ লিষ্টখন ইতিমধ্যে মানি লোৱাই হৈছে আৰু মই জনা মতে দুই তিনিবাৰ ৰাস্তা কৰি দিছিলে কৰি দিয়াৰ পিছত আকৌ কিবা এটা নতুন কৰি দিছিলে তাৰপিছত এতিয়া যিখিনি তেওঁলোকৰ কথা আছে গোটেইখিনি কথা যিখিনি যুক্তিসংগত আছে কথাখিনি সেইখিনি অলৰেডি মই ক'লোঁ আপোনালোকে শুনিলেও সেই বস্তুখিনি আমি কৰি আছোঁ আৰু তেওঁলোকে কৈছে যে আগলৈ হ'লে কি কৰিব তাৰ কাৰণে আমাৰ অলৰেডি ফেচবুক টুইটাৰ মোৰ হোৱাটছএপ আছে আপোনালোকে দিনত মই দুশ তিনিশ মেছেজেই পাওঁ এনেকুৱা ধৰণৰ যিকোনো ইছ্যু থাকিলে আমাক ফ্লেক্ট কৰিব আমি ইমিডিয়েটলি একশ্যন ল'ম আৰু এটা কথা এইটো আগতেও ছ'চিয়েল মিডিয়াত আমি দি থৈ দিছোঁ যে কোনোবা এখন গাড়ী যদি কিবা বদমাচি কৰিছে যে ডাম্পাৰ হওক ট্ৰাক হওক বাছ হওক এটাই কাম কৰিব লাগে যে ফটো তুলি ক'ব লাগে যে এই গাড়ীখনে এইটো কাম কৰিছে সেইটোতো আমাৰ ষ্টুডেণ্ট বা আমাৰ কাৰো ময়ো ব্যক্তিগতভাৱে মোৰ সেই ক্ষমতাটো নাথাকিব যে গাড়ী এখন খেতি খেতি যোৱা কিন্তু য'ত তেনেকুৱা ট্ৰেফিক ভাইলেশ্যন দেখা গৈছে আমি সেই কথাটো কেইবাবাৰো আমাৰ কৈছোঁ ছ'চিয়েল মিডিয়াতে হওক প্ৰেছৰ যেতিয়া আপোনালোকৰ লগত মিটিং হয় ফটোখন তুলিব তুলি আমাক জনাব যে এই ধৰণৰ ভায়লেশ্যন কৰিছে আৰু डी ऑफिस मोर ऑफिस हम लोग बैठ के इसका बहुत जगह स्पीड ब्रेकर स्ट्रिप रंबल ये सब दिया गया है यहाँ पे जो आज एक्सीडेंट हुआ है इस स्पॉट का भी अवश्य ही क्रैश इंसिडेंट रिपोर्ट किया जाएगा उसका क्या क्या प्रॉब्लम्स है कैसे इसका सोल्यूशन किया जाए उसको अवश्य ही देखा जाएगा नलबारी टाउन के अंदर रेगुलेशन uh, है कि दिन में डम्पर नहीं घुसेगा पर ये जो एक्सीडेंट आज हुआ है दिस इज ऑन द अदर साइड ऑफ द नेशनल हाईवे नॉट टूवर्ड्स द टाउन तो यहाँ पे भी अगर रेगुलेशन का ज़रूरी है तो हम लोग इसको स्टडी करके जो भी समाधान है उसको हम इम्प्लीमेंट करेंगे চৰাইদেউৰ মাহমৰা আৰু সোণাৰীৰ বহুকেইখন গাঁও এতিয়া বানৰ কবলত পৰিছে যাৰ ফলত বহু সুবিধাৰ সন্মুখীন হৈছে মাহমৰা আৰু সোণাৰীবাসী নেৰেনেপেৰা বৰষুণৰ ফলতে শেলাইগুৰিৰ টিফুকজানত থকা বৃহৎ কালভাৰ্ট বানৰ তীব্ৰ সূতে ইতিমধ্যে উটুৱাই লৈ গৈছে যাৰ বাবে সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে যাতায়ত ব্যৱস্থা ইফালে গড়কাপ্তানি বিভাগে পথটোৰ যাতায়াতৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাত বিদ্যুতৰ খুঁটা পৰি ইতিমধ্যে যাতায়ত কৰিব পৰাকৈ তাত বিদ্যুতৰ খুটাৰে সেই খুঁটাৰে যাতায়াত কৰিব পৰাকৈ ব্যৱস্থা কিছু কৰি লোৱা হৈছে স্থানীয় ৰাইজৰ ফালৰ পৰা শীঘ্ৰেই পথটোৰ কালভাৰ্টটো ঠিক কৰি দিবলৈ স্থানীয় ৰাইজে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে এই আধৰুৱা কামটো যিটো কৰি থৈছে সেইকাৰণে জনসাধাৰণৰ বহুত অসুবিধা হৈছে এইফালে এতিয়া চব আমাৰ গোটেই একদম নৈৰ নিচিনা এটা হৈছে নৈৰ নিচিনা পৰিৱেশ এটা সৃষ্টি হৈছে যাৰ কাৰণে জনসাধাৰণে বজাৰত আহি বজাৰ কৰাত বহু বাধা বিঘিনিৰ সন্মুখীন হৈছে তাৰ কাৰণে মই আমাৰ মহোদয় কণ্ট্ৰেক্টৰক এটা বিনম্ৰ অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰেই কামটো সমাপন কৰে এইটো ঠিক কৰি দিব লাগে অতি সোনকালে

হুসেইন ইমদাদুল ইসলাম মুসারাক হুসেইন দিলদার হুসেইন জহিরুল ইসলাম আর সাহিল খান এক্সিস ব্যাংক কর্তৃপক্ষের এজাহার ভিত্তিত নগাঁও আরক্ষী চলাইছিল অভিযান আর নগাঁর এ এসপি ক্রাইম ব্রাঞ্চ পার্থ শার নেতৃত্ব চলিছিলে অভিযান ইতিমধ্যে অভিযান জব্দ করেছে বহু নথিপত্র কেবাটাও মোবাইল হ্যান্ডসেট কতব মানুহে কিছু ভুয়া আইডি কার্ড পেন কার্ড আধার কার্ড বনায় বেংকত একাউণ্ট খুলি বেংকৰ টকা লোন লৈ পেলাই সেই পইচা হৰলুকি কৰিছে গতিকে সেই এক্সিছ বেংকৰ যিটো কমপ্লেইন আছিলে ভিজিলেঞ্চ ব্ৰাঞ্চৰ সেইটো আমি এটা কেছ ৰেজিষ্টাৰ কৰি যোৱাকালি আঠজন ব্যক্তিক আমি কৰায়ত্ত কৰিবলৈ সক্ষম হৈছোঁ সেই ব্যক্তিকেইজনক এতিয়া আমি ন্যায়িক যিমানলৈ পঠিয়াম তাৰপিছত পুলিচ ৰিমাণ্ডত লৈ পেলাই আৰু অধিক পোটফোছ কৰা হ'ব আৰু ইয়াৰ লগত জড়িত বাকীখিনি ব্যক্তিকো আমি কৰায়ত্ব কৰিম এতিয়া গোটেইখিনি যদি কিউমিলিটিভ হিচাপে চাই প্ৰায় সাত কোটি টকা মানৰ গোটেই কেলেংকাৰীটো তাতে বহুত ব্যক্তি জড়িত হৈছে প্ৰত্যেকেই ধৰি লওক কোনোবাই এক লাখ কোনোবাই আশী হেজাৰ পঞ্চাছ হেজাৰ চাৰি লাখ তেনেকৈ লোনটো লৈছে কিন্তু এক গোটেইখিনি কিউমিলিটিভ হিচাপে চালে প্ৰায় সাত কোটি টকা ওচৰত আছে এইটো অকল এক্সিছ বেংকতে হৈছে আৰু কমপ্লেইনটো এতিয়া সদ্যহতে এক্সিছ বেংকেই দিছে তেজপুৰ পৌৰাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত মৃত নৱজাতকৰ ফটো লৈ প্ৰতিবাদত বহিল দুৰ্ভগীয়া পিতৃ চিকিৎসালয়খনত বীণা গোৱালা নামৰ মহিলাগৰাকীয়ে বিগত ছয় আগষ্টত জন্ম দিছিল এটি কন্যা সন্তান আঠ আগষ্টত হাস্পতালৰ পৰা যাবলৈ দিয়া হৈছিলে মহিলাগৰাকীক কিন্তু নৱজাতকটি জণ্ডিচত আক্ৰান্ত হোৱাৰ কথা উল্লেখ নকৰিলেই চিকিৎসকে ঘৰ আহি পোৱাৰ পিছতেই অসুস্থ হৈ পৰিছিল কণমানিটি অসুস্থ হৈ পৰা শিশুটিক পুনৰ পৌৰাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়লৈ অনা হৈছিল যদিও তাৰপিছত প্ৰেৰণ কৰি টিম লৈ তাজপুর মেডিকেল কলেজ হাসপাতালতো নবজাতক শিশুটিক নারাখি জিএম লৈ যাবলৈ কোৱা হৈছিল পিতৃ মাতৃক কিন্তু চি এইচতে চিকিৎসাধীন অৱস্থাত মৃত্যুক আঁকোৱালিলে শিশুটিয়ে আৰু চিকিৎসকে এতিয়া পলাশমণি কেউট নামৰ পলাশমণি পৰুৱা স্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত প্ৰতিবাদত বহিল এই ধৰণৰ শিশুটিৰ পিতৃ পলাশমনিয়ে কলে যে ডক্তৰ সেইদিনাখন ডক্তৰ নাছিলে যোনদিনাখন বেবীটো জন্ম হৈছে নহলে ডক্তৰ থকা হয়তো সেইদিনা হয় যাৰ বিনিময় জণ্ডিছটো ধৰা পৰিলে আজি ইমান খিনি জণ্ডিছটো নাপাইলে হয় আৰু ৰিলিজ দিয়াৰ সময়তো একো টেষ্ট বা এনেকুৱা নকৰাকে তেওঁলোকে নিজৰ মঠতে বেবী টো ৰিলিজ কৰি দিয়া বিনিময়ত আজি ইমান ডাঙৰ এটা দুৰ্ঘটনা হৈছে পলাশমণি ছাৰে চাইছিলে আৰু চিল্ড্ৰেন বিভাগৰ ডক্টৰ কোনে চাইছিলে নাজানো অকল যে পলাশমণি ছাৰৰে দুখ আছে আমি সেইটো নাভাবো আচলতে চিল্ড্ৰেন বিভাগৰ ডক্তৰে দেখাই নকৰিলে এতিয়া চাওক চৰকাৰে ইমান খিনি সুবিধা দিয়াৰ পিছতো ডক্টৰ নাৰ্ছৰ সম্পূৰ্ণ ধাৰাপুৰত ব্ৰহ্মপুত্ৰ নদীত ঘটিল অঘটন ব্ৰহ্মপুত্ৰত বুকুত সোমালগৈ বিলাসী বাহন কথম অপি প্ৰাণ ৰক্ষা পৰিছে বাহনখনত থকা এগৰাকী যুৱকৰ এই মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছো ৰখাই থোৱা বাহনখন ষ্টাৰ ডিউটি সোমালগৈ ব্ৰহ্মপুত্ৰ নদীত আৰু বাহনখনৰ চালক বকুল দাসক উদ্ধাৰ কৰা হৈছে কোনোমতে এতিয়া উদ্ধাৰ হোৱা নাই বাহনখন বাহনৰ সন্ধানত নদী আৰক্ষী আৰু একচুয়ালি যাকালি মানে এইখিনিতে মানে এটা কার মানে এজনে চলাই থাকনে মানে জাস্ট রাস্তাটির লগতেই ব্রহ্মপুত্র নদী মানে পানিট পরি গেল মানুষ গল গেল যাকালি আমি গাড়িটা বিচারি আসলো কালি এন্ধার হওয়ার কারণে নাপার কারণে আজি আকো গাড়িটু মানে বিচরার কারণে আজি আকো অভিযান আরম্ভ কৰিছোঁ একচুয়ালি উদ্ধার করা হয়েছে মানে পড়ার লগেলে ইয়াত লোকেল মানুষে মানে মানে আমি অহার আগতেই লোকেল মানুষজনে মানে তখন বসাই ললে আর বাংলাদেশত ভাঙি পেলোৱা হ'ব ঊনৈছশ এসত্তৰ চনৰ যুদ্ধৰ স্মাৰক শ্বহীদ মেম'ৰিয়েল কমপ্লেক্সত থকা ভাৰত পাকিস্তানৰ যুদ্ধৰ স্মাৰকসমূহ ভাঙি পেলাইছে দুৰ্বৃত্তই মুজিব নগৰ কমপ্লেক্সত আছিল এই ঐতিহাসিক ভাৰত পাকিস্তান যুদ্ধৰ স্মাৰকখিনি যুদ্ধর শেষ হওয়া দুশোর মাজ হওয়া চুক্তির স্মারক নির্মাণ করে থাকে ভারত পাকিস্তান যুদ্ধের জন্ম হয়েছিল নতুন বাংলাদেশের যুদ্ধের আত্মসমর্পণ করেছিল পাকিস্তানের সেনাবাহিনী চুক্তি স্বাক্ষর করার মুহূর্ত আছিল পাকিস্তানের সেনা প্রধান জেনের আমির আব্দুল্লাহ খান নিয়াজি আর ভারতের লেফটেন্যান্ট জেনের জগজিত সিং অরোরা এই ঐতিহাসিক এই ঐতিহাসিক মুহূর্ত খির সাক্ষী হিসাবে নির্মাণ করা ভারতীয় আর পাকিস্তানী সেনাবাহিনীর বিষয়াবৰ্গৰ মূৰ্তিসমূহ ভাঙি পেলোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভাৰততো আৰু এই সম্পৰ্কত এখন ফটো শ্বেয়াৰ কৰি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ সাংসদ শশী থাৰুৰে বাংলাদেশত ঘটি থকা হিন্দুৰ মন্দিৰৰ আক্ৰমণ সংখ্যালঘুসকলৰ ওপৰত হোৱা আক্ৰমণক সহ্য কৰা নহ'ব বুলি মন্তব্য কৰিছে শশী থাৰুৰে বছরে সলনি হব বাংলাদেশ পোশাক আর লগো সলনী হবলে গেছে পোশাক আরক্ষীর লগো শেখ হাসিনা সরকার পতনের পিছতে অন্তবর্তীকালীন সরকারের দায়িত্ব লৈ ঘোষণা করেছে এই কথা নতুন অন্তবর্তীকালীন সরকারের গৃহ দপ্তরের উপদেষ্টা তথা অবসরপ্রাপ্ত ব্রিগেডিয়ার জেনেরে এম শেখাবত হুসেইনে প্রকাশ করেছে এই কথা আরক্ষী বাহিনীর এগারো দফিয়া দাবির অধীন সলনি করা হব বাংলাদেশ আরক্ষীর ইউনিফর্ম আর লগ আরক্ষীর আন কেবাটাও দাবি পূরণ করব জানি অবসরপ্রাপ্ত ব্রিগেডিয়ার জেনেরে এম শেখাবত হুসেইনে আনহাতে আরক্ষীর কোনো বিষয়ের বিৰুদ্ধে অভিযোগ থাকলে উর্ধতন জনা জানাবল আহ্বানও জানাইছে আৰক্ষী বাহিনীৰ সৈতে বৈঠকৰ পূৰ্বে ছাত্ৰ সমাজৰ সৈতে বৈঠকত মিলিত হৈছিল অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইন উল্লেখযোগ্য যে ছাত্ৰ আন্দোলনৰ পিছতে বাংলাদেশৰ আৰক্ষী একাংশ লোকৰ আক্ৰমণৰ বলি হৈছিল আৰক্ষী থানাসমূহত আক্ৰমণ কৰি জ্বলাই দিছিল প্ৰতিবাদকাৰী ছাত্ৰই শ্বেখ হাছিনা চৰকাৰে নিজৰ স্বাৰ্থত প্ৰতিবাদকাৰীৰ বিৰুদ্ধে আৰক্ষীক ব্যৱহাৰ কৰাৰ পিছতেই বাংলাদেশ আৰক্ষীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছিল প্ৰতিবাদকাৰীসকল এতিয়াও আৰক্ষী থানাসমূহ খালী হৈ আছে বাংলাদেশত জনতাৰ আক্ৰমণৰ ভয়ত কৰিছিল আৰক্ষীৰ লোকসকলে বৃহস্পতিবাৰৰ ভিতৰত সকলো আৰক্ষীক নিজ নিজ কর্মত যোগদান কৰিবলৈ নিৰ্দেশনা দিছে নতুন অন্তবর্তীকালীন চৰকাৰৰ গৃহ দপ্তৰৰ উপদেষ্টা ব্রিগেডিয়ার শেখাবত হুসেইনে আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ কৰিমগঞ্জত প্ৰৱেশত বাধা দিয়া হৈছে চাৰি বাংলাদেশীক ভাৰত বাংলা সীমান্তই দি অসমত প্ৰৱেশৰ চেষ্টা কৰিছিল বাংলাদেশী মতিউৰ শ্বেখ মুছিয়াৰ মুল্লাক বাধা দিয়া হৈছে তানিয়া মুল্লা ৰীতা মুল্লাক প্ৰৱেশত বাধা দিয়া হৈছে নিশা এক বাজি পঞ্চাছ মিনিট অৰ্থাৎ প্ৰায় দুই বাজিবলৈ হৈছিল তেতিয়া সেইখিনি সময়ত অসমত প্ৰৱেশৰ চেষ্টা কৰিছিল এই খবৰৰ শেহতীয়া কিছু আপডেট আমি আপোনালোকৰ বাবে লৈ আহিছোঁ কিয়নো সীমান্তত এতিয়া খুব তীক্ষ্ণ নজৰ ৰাখিছে সীমান্তৰক্ষী বাহিনীয়ে আর এই আমি বাংলাদেশের যদি কথা কো বাংলাদেশের প্রধানমন্ত্রী পদর পদত্যাগ করাই নয় শেখ হাসিনায় পদত্যাগ করা মিছা আর মনে সজা প্রচার চলাইছিল বাংলাদেশের সেনাবাহিনী এই বিস্ফোরক অভিযোগ আনিছে শেখ হাসিনার পুত্র সাজি ওয়াজেদ জয় সশিয়াল মিডিয়া আয়োগ যুগে শেখ হাসিনার পুত্র সাজিব ওয়াজেদ জয়ে দাবি করেছে যে মাতৃ সহ কথা পাতব নিশ্চিত হয়েছো যে দেশ এরার পূর্বে আর বর্তমানেও কোনো ধরনের পদত্যাগ পত্রই দিয়া নাছিলে পদত্যাগ করাই ন হাসিনায় বাংলাদেশের প্রধানমন্ত্রী এতিয়া লৈকে পদত্যাগ করা নাই শেখ হাসিনায় পুত্র সাজিব ওয়াজেদর যি দাবি যে মাতৃ শেখ হাসিনা এটিও বাংলাদেশের প্রধানমন্ত্রী হয়ে আছে সেয়া গুরুত্বপূর্ণ উল্লেখযোগ্য যে হাসিনা সরকারের প্রাক্তন বিদেশ মন্ত্রী মোহাম্মদ তহিদ হুসেনে শেখ হাসিনা ভারতের পলায়নের পূর্বে পদত্যাগ করা মন্তব্য করেছিল আৰু বাংলাদেশত সংঘটিত হৈ থকা সাম্প্ৰদায়িক সংঘৰ্ষক লৈ উদ্বিগ্ন হৈ পৰিছে নবেল বিজয়ী মহম্মদ ইউনুছ বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা মহম্মদ ইউনুছে সংখ্যালঘু হিন্দুসকলৰ সৈতে আহ এক বৈঠকত মিলিত হয় আৰু তেওঁলোকক আশ্বস্ত কৰিবলৈ চেষ্টা কৰিছে হিন্দু যুৱকসকলক শেহতীয়া পৰিস্থিতি লৈ আলোচনাৰ বাবে আমন্ত্ৰণ জনালে আৰু আজি বিয়লিৰ ভাগত সংখ্যালঘু হিন্দু যুৱক যুৱতী তথা ছাত্ৰ সংগঠনৰ সৈতে বহি এই বিষয়টো আলোকপাত কৰাৰ কথা শ্বেখ হাছিনা চৰকাৰৰ পতনৰ পিছতে দেশখনত বসবাস কৰা সংখ্যালঘু হিন্দুসকল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল এই পৰ্যন্ত বাংলাদেশত দুশ পাঁচটা হিন্দু লোকৰ ওপৰত আক্ৰমণৰ ঘটনা ঘটিছে হিন্দুসকলৰ ওপৰত হোৱা নিৰ্যাতন সংকট সমাধানৰ লগতে সুৰক্ষা নিশ্চিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে অন্তৱৰ্তীকালীন চৰকাৰখনে উল্লেখযোগ্য যে বাংলাদেশৰ বাৱন্নখন জিলাত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে হিন্দু লোকসকল বিষয়টো গুৰুত্ব সহকাৰে লৈছে অন্তৱৰ্তীকালীন চৰকাৰখনে আৰু সংখ্যালঘুৰ আক্ৰমণক লৈ উদ্বেগ প্ৰকাশ কৰিছে বাংলাদেশৰ নৱগঠিত অন্তৱৰ্তীকালীন চৰকাৰখনে আন কিছু খবৰলৈ আগবাঢ়িম চন্দ্ৰপুৰত ডিঙি ৰেপি হত্যা কৰা হৈছে এজন যুৱকক হত্যাৰ বলি হোৱা যুৱকজনৰ নাম হৈছে শুভাংকৰ বোষ বন্ধুৱে নিশা তাত ভাত খাবলৈ মাতি হত্যা কৰিছে এই মুহূৰ্তৰ খবৰ এটা ৰূপ কলিতা নামৰ যুৱকজনে হত্যা কৰাৰ অভিযোগ উঠিছে শুভাংকৰ বোচক আৰু চন্দ্ৰপুৰৰ সূতাকলত সংঘটিত হৈছে এই ঘটনা ডিঙি ৰেপি অতি নিশংসতাৰে শুভাংকৰ বছক পেলাই থৈছিল পথৰ কাষত উল প্ৰেৰণ কৰিছিল দুপৰীয়া ঘৰৰ পৰা ভাত খাই কিনে ওলাই গ'ল ওলাই যোৱাৰ পৰা ভাত চাত খাইও আহিল আকৌ সন্ধিয়া চাহ খাই কেনে গ'ল যোৱাৰ যোৱাৰ পিছত বোলে ৰূপক ৰূপক কলিতাই বোলে ফোন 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 কৰি আহে মাতিছে আহাচোন আহা কিবা এটা কথা আছে পিছত গুচি গ'ল লগৰ কেইটাই ভাবিছে ইমান দেৰি হ'ল আহি পোৱা নাই কিয় লগগিলা যাই চালে তেতিয়া যাই চাই অলৰেডি কামটো হৈ গ'ল মানে মাৰ্ডাৰ কৰিলে আৰু কাটিলে বিহু চৰি হৈ আছিলে যোন যোন কিনিলা তাক নাপালে চুৰি বা ব্লেটৰ সেনেকুৱা সন্দেহ কৰা হৈছে আঘাতটো মানে হৈছে বহুত হৈছে ঊনৈছটা চিলাই হৈছে থানাত এতিয়া শুনামতে বুলি শুনা পাইছোঁ কিন্তু

মিৰ্জুমলাৰ অসম আক্ৰমণ মোগল সম্ৰাটলৈ অসমৰ ৰাজকুঁৱৰী ৰমণী গাভৰুৰ গমন আমাৰ সমগ্ৰ অৰ্থনীতিৰ ওপৰত অহা হেঁচা চক্ৰধৰ সিংহই কৰকাতল দিবলৈ কৰা কৰক দিয়াৰ ক্ষেত্ৰত কৰা অনীহা পৰৱৰ্তী প পৰ্যায়ত কৰকাতল দিবলৈ অমান্তি হোৱা সমান্তৰালভাৱে যুদ্ধৰ বাবে লাচিতৰ প্ৰস্তুতি আৰু কি ধৰণে লাচিতে এটা খুব উন্নত ৰণকৌশলৰ দ্বাৰা গুৱাহাটীক দখল কৰা আৰু পিছত গুৱাহাটীক পুনৰ দখল কৰিবলৈ অহা ৰামসিংহৰ সেনাবাহিনীক কেনেকৈ পৰাজিত কৰা আৰু পৰাজয়ৰ পিছত ৰামসিংহই লাচিতৰ সমৰ কৌশলক উচ্চ স্তৰে প্ৰশংসা কৰা এই গোটেই কাহিনীটো আমি বাৱন্নটা এপিচডৰ মাজেৰে ধৰি ৰাখিবলৈ চেষ্টা কৰিম ইয়াৰ বাবে যিখন কমিটি কৰা হৈছে যিখনে স্ক্ৰিপ্ট আদি চাব তাত অসম চৰকাৰৰ প্ৰতিনিধিও থাকিব আৰু মই প্ৰচাৰ ভাৰতীক অনুৰোধ কৰিম যে যিকোনো ঐতিহাসিক চৰিত্ৰক অংকন কৰোঁতে সেই চৰিত্ৰটোক লৈ থকা ৰাইজৰ আৱেগ আৰু ৰাইজৰ বিশ্বাসক আমি যাতে প্ৰাধান্য দিওঁ মই এক ৰেষ্ট কৰনা চাহুগা য'ব হা স্ক্ৰিপ্ট হ'ব য়া ড্ৰেছ বগেৰা কষ্টুম কা নিৰ্মাণ হ'ব 'া যিাৰা বেকগ্ৰাউণ্ড মিউজিক বগেৰ কা নিৰ্মাণ হ'ব মেৰা নিবেদন হ'গ কি আছামা য' কলচাৰ হমাৰ য' हिस्ट्री है और हमारे जो जन जीवन में जो विश्वास है लाचित को लेके उनका साथ कॉम्प्रोमाइज ना किया जाए समय खेलो माइथन स्टील न